বানসহনীয়া গস্ত লাহৰিঘাটৰ তিনিগৰাকী মেধাবী ছাত্ৰ ছাত্ৰীৰ দুৰ্যোগপূৰ্ণ জীৱন সংগ্ৰামৰ জীয়া কাহিনী। মহাবাহু ব্ৰহ্মপুত্ৰৰ ত্ৰাসত সন্ত্ৰস্ত লাহৰিঘাট অঞ্চলৰ তিনিগৰাকী মেধাবী ছাত্ৰ ছাত্ৰীয়ে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ঈৰ্ষণীয় প্ৰদৰ্শন দাঙি ধৰি অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। হঠাতে বানপানী আৰু কৰাখহনীয়াই জুৰুলা কৰা লাওভুৰুঙ্গা গাঁৱৰ যুচিপৰ্ণা ডেকাই হাইস্কুল শিক্ষান্ত পৰীক্ষাত আটাইকেইটা বিষয়তে লেটাৰ মাৰ্কসহ 92% নম্বৰেৰে ডিষ্টিংচন লাভ কৰিছে। মোৰ নাম যুচিপৰ্ণা ডেকা। মই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত 92% পাই উত্তীৰ্ণ হৈছোঁ। নাট্যকৰ্মী নবকুমাৰ ডেকা আৰু দৰ্জী বৃত্তিৰে পৰিয়াল পোহপাল দিয়া প্ৰতিভা ডেকাৰ জীয়ৰী যুচিপৰ্ণা এগৰাকী ভাল অভিনেত্ৰী আৰু নৃত্যশিল্পী। ছোৱালীজনী পঢ়াবৰ কাৰণে মৰিগাঁৱত এটা সৰু ভাড়াঘৰ লৈ লগতে এখন টেইলাৰিং দোকান লৈ মই কোনোমতে পৰিয়ালটো পোহপাল দি আছোঁ। এগৰাকী প্ৰশাসনিক বিষয়া হোৱাৰ সপোন দেখা যুচিপৰ্ণাৰ যাত্ৰা পথত প্ৰধান হেঙাৰ হৈ থিয় দিছে দৰিদ্ৰতা আৰু মহাবাহুৰ ৰুদ্ৰ মূৰ্তিয়ে। আৰু গৰাখহনীয়া লাওভুৰুঙ্গা গাঁৱৰ পৰা আহি মৰিগাঁৱত ভাড়াঘৰত থাকি মোৰ শিক্ষক শিক্ষয়িত্ৰী মা দেউতাক সহায় কৰিছে, সেইবাবে তেখেতসকলক মই ধন্যবাদ জনাইছোঁ। মই অভিনয় কৰি ভাল পাওঁ আৰু নৃত্য কৰি ভাল পাওঁ। বান আৰু খহনীয়া আক্ৰান্ত লাহৰিঘাট অঞ্চলৰ বৰালিমাৰীৰ অন্য দুগৰাকী মেধাৱী ছাত্ৰ ছাত্ৰী হৈছে জেচিফুদ্দিন আহমেদ আৰু ফৰহিনা চুলতানা। লুইতৰ বলিয়াবানে সৰ্বশান্ত কৰা দুটা পৰিয়ালৰ এই দুগৰাকী ছাত্ৰ ছাত্ৰীৰ ভিতৰত জেচিফুদ্দিনে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 5টা বিষয়ত লেটাৰ মাৰ্কসহ মুঠ 542 নম্বৰ আৰু ফৰহিনাই আটাইকেইটা বিষয়তে লেটাৰ মাৰ্কসহ মুঠতে 540 নম্বৰ লাভ কৰে। ব্ৰহ্মপুত্ৰ মাটিৰ গৰাখনীয়া ফলত হৈছে মাটি বেছি নাই, মামাই যেনে তেনে মোক পঢ়াইছে, বহুত কষ্ট হৈছে, আগত আৰু পঢ়িব পাৰোঁ কেনে পঢ়িব পাৰিম নে ভিতৰত নাজানো। একমাত্ৰ ঘৰৰ ভেটিটোক লৈ জীয়াই থকা এই দুটা পৰিয়ালৰ দুয়োগৰাকী ছাত্ৰ ছাত্ৰীৰ সপোন চিকিৎসক হোৱাৰ, কিন্তু চৰম দৰিদ্ৰতাই মেধাৱী ছাত্ৰ ছাত্ৰী দুগৰাকী সপোনক যেন নিতৌ ভেঙুচালি কৰিছে। অনিশ্চিত ভৱিষ্যতক লৈ চকু পানীৰে বাট নেদেখা হৈছে। মেধাৱী ছাত্ৰ ছাত্ৰী কেইগৰাকীৰ সপোন ফলৱৰ্তী হ'বলৈ হ'লে শুভাকাংক্ষীসকলে অকৃপণভাৱে সহায়ৰ হাত আগবঢ়াবই লাগিব। নিউজ ডেস্ক ৰিপৰ্ট, মৰিগাঁও সংবাদ।